Civil Service Examor Homo Aspirantok Pathshala for Civil Services or YouTube channel to loi Swagatam Janaisu. আজি আমি UPSC Prelims Previous Year's Questioner Discussioner jitu series tar Modern Indian History চতুৰ্থটি খণ্ড আগবঢ়াইছো আগৰ তিনিটা খণ্ডত অলৰেডি আমি Modern Indian History 60টা অৰ্থাৎ 60 questions discuss কৰিছো আজিৰ এই ভিডিঅ'টিত আমি next 20 questions discuss কৰিম গতিকে আহক আমি প্ৰথম কোৱেশ্চনটো লৈ লৈছো Who was the Governor General of India during the Sepoy Mutiny? গতিকে 1757 ত যেটো Sepoy Mutiny হৈছিলে সেই সময়ত গভৰ্ণৰ জেনেৰেল কোন আছিল হেতু খুদিছে অপচন এ লৰ্ড কেনিং অপচন বি লৰ্ড ডেলহাউসি অপচন সি লৰ্ড হাৰ্ডিংছ এণ্ড অপচন সি লৰ্ড লিটন আৰু ইয়াৰ যেটো শুদ্ধ উত্তৰ হৈছে হেতু হৈছে লৰ্ড কেনিং অৰ্থাৎ 61A The revolt of 1857 is referred as a Sepoy Mutiny আমি সকলোৱে জানো আৰু হেতু সময় কি আছিল লৰ্ড কেনিংছ made the viceroy and the powers transferred from East India Company to the British Crown by the Act of 1858 গতিকে যেতিয়া মিউটিনি আফটাৰ দ্য মিউটিনি কি কৰিছিলে লৰ্ড কেনিংক কি কৰিছিলে ফাৰ্ষ্ট ভাইসৰয় বনোৱা হৈছিলে ইণ্ডিয়াৰ আৰু ইণ্ডিয়াৰ যেটো শাসনভাৰ হেতু ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা ব্ৰিটিছৰ ক্ৰাউন অৰ্থাৎ ব্ৰিটিছ হেতু সময়ত ব্ৰিটিছ আমি জানো ক্ৰাউন আছিলে ৰজা ৰাণী অৰ্থাৎ ব্ৰিটিছ ৰাণীৰ শাসনলৈ নিয়া হৈছিলে by Act of 1858 আমি next question to লৈ লৈছো Who among the following started the newspaper Shomi Progress? Dayanand Saraswati, Ishwar Chandra Vidyasagar, Raja Ram Mohan Roy, আৰু Surendranath Banerjee. আৰু ইয়াৰ correct answer to হৈছে Ishwar Chandra Vidyasagar. গতিকে এটো এটা fact হয় আমি মনত ৰাখিলে ভাল next question next আমাৰ যেটো exam তাতো অহাৰ chance আছে Shomi Progress কোনে ৰচনা কৰিছিলে Ishwar Chandra Vidyasagar. আমাৰ next question to হৈছে The ruler of which of the following states was removed from power by the British on the pretext of misgovernance? গতিকে এই কোৱেশ্চনটো যে misgovernance আৰু doctrine of lapse এই দুটা দি কোন কেটা ইণ্ডিয়ান ষ্টেটছ এনেক্স কৰিছিলে ব্ৰিটিছ গভৰ্ণমেণ্ট তাৰ ওপৰত কোৱেশ্চনছ আহি থাকে আমি আগৰ যিটা ভিডিঅ তাতো দেখিছো ইয়াৰ ওপৰত এই টপিকটোৰ ওপৰত কোৱেশ্চনছ আহিছে গতিকে ইয়াতো হে একে আকৌ কোৱেশ্চনছটো আহিছে গতিকে আৱধ ঝান্সী Nagpur and Satara. আৰু ইয়াৰ যেটো correct option হৈছে হেতু হৈছে Awadh. গতিকে ইয়াতে আমি চাব লাগিব ঝান্সী কি হৈছিলে নাগপুৰ আৰু সাতাৰা কি কৰিছিলে ডক্ট্ৰিন অফ লেপছৰ থ্ৰুদি কি কৰিছিলে তেওঁ এনেক্স কৰিছিলে ডেলহাউসি লৰ্ড ডেলহাউসি আছিল আৰু অৱধক কি কৰিছিলে মিছ গভৰ্নেন্সৰ তেওঁ প্ৰিটেক্সত কি কৰিছিলে যে তাত ভালকৈ শাসনভাৰ চলাব পৰা নাছিলে সেইকাৰণে কি কৰিছিলে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী তাৰ শাসনভাৰ নিজৰ লৈ লৈছিলে গতিকে এইটো প্ৰিটেক্সত অৱধখন কি কৰিছিলে ফাৰ্ষ্ট এনেক্স কৰিছিলে আৰু গোটেই এই বস্তুটো ডক্ট্ৰাইন দুটাৰ কোন আছিলে লৰ্ড ডেলহাউসি লেপছ কৰিছিলে It my next question to ahisu. The first Factory Act restricting the working hours of women and children and authorizing the local government to take necessary rules was adopted during whose time? গতিকে যিখন ফাৰ্ষ্ট ফেক্টৰী এক্ট আছিলে আৰু তাতে কি কৰিছিলে women আৰু childrenৰ যেটো working hours এটো restrict কৰিছিলে গতিকে সেই ফেক্টৰী এক্টখন কাৰ দিনত কি কৰা হৈছিলে এনেক্ট কৰা হৈছিলে সুধিছে লৰ্ড লিটন লৰ্ড বেন্টিং লৰ্ড ৰিপন এণ্ড লৰ্ড কেনিং আৰু ইয়াতে কাৰেক্ট আনসাৰটো হৈছে লৰ্ড ৰিপন গতিকে আমি অলপ এডিশনাল ইনফৰমেশ্যন চাই লওঁ The first Factory Act was passed in 1881 অৰ্থাৎ first Factory Act খন 1881 ত পাছ কৰা হৈছিলে during the time of Lord Ripon. It was passed to improve the service condition of the factory workers in India. It fixed the working hours for women and children above the age of 7 years. গতিকে আমি কি additional information ইয়াৰ পৰা গম পালো যে কোনটো ইয়াৰত পাছ কৰা হৈছিলে এখন 1881 আৰু লৰ্ড ৰিপনৰ দিনত কি কৰে হৈছিলে এখন ইনেক্ট কৰা হৈছিলে কি ইয়াৰ মেইন উদ্দেশ্যটো হৈছিলে টু ইমপ্ৰুভ দ্য সাৰ্ভিস কণ্ডিশন অফ দ্য ফেক্টৰী ওয়াৰ্কাৰ্স ইন ইণ্ডিয়া ওকে গতিকে আৰু ইয়াত কি কৰিছিলে যে women আৰু childrenৰ যিখন above 7 years তাৰ কাৰণে গৈছিলে working hours to fixed কৰা হৈছিলে আমাৰ next question to হৈছে
Who among the following Europeans were the last to come to pre-independence India and as traders? Eto ami hokoloe jano. Dutch, English, French, Portuguese. Gotike ইয়াৰ correct answer হৈছে French. Okay. আমি চাই লওঁ পৰ্তুগীজ সকল 1498 আহিছিলে, ডাচ সকল 1602 আহিছিলে, ইংলিছ 1599 আহিছিলে আৰু ফ্ৰেঞ্চ 1664 আহিছিলে। Next question. Consider the following statements. Robert Clive was the first Governor General of Bengal. William Bentinck was the first Governor General of India. Here, statement ki hoise B is the correct. William Bentinck was the first Governor General of India. It is correct. Kintu Robert Clive was not the first Governor General of Bengal. Statement was is incorrect. Kyono because Warren Hastings was the first Governor General of Bengal. Next question to hoise, which one of the following was the first fort constructed by the British in India? Gotike British hokole Indiat first fort to jitu banaisile hetu kuntu hudise. Number 1, option A Fort William, option B Fort St. George, option C Fort St. David, and option D Fort St. Angelo. Gotike yare jitu correct answer hoise hetu hoise Fort St. George. It was the first fort constructed by the British in India. গতিকে আমি ইয়াৰ লগতে ইয়াৰ এডিশনাল ইনফৰমেশন হিচাপে বাকি ফৰ্ট কিটাৰ কনষ্ট্ৰাকশন ইটো আমি চাই থলে ভাল হ'ব। গতিকে ফৰ্ট উইলিয়াম কেলকাতাত স্থাপন কৰিছিলে 1781ত, ফৰ্ট সেন্ট জৰ্জ চেন্নাইত স্থাপন কৰিছিলে 1644ত, ফৰ্ট সেন্ট ডেভিড মাদ্ৰাজত কৰিছিলে 1617 আৰু ফৰ্ট সেন্ট এঞ্জেলো কেৰালাত কৰিছিলে 1505। আৰু এটো কোনে কৰিছিলে নট ব্ৰিটিছ বাট ফৰ্ট সেন্ট এঞ্জেলো কেৰালাত কৰিছিলে বাই দ্য পৰ্তুগীজ। আৰু এই বাকি যিকেইটা তিনিটা ফৰ্ট উইলিয়াম, ফৰ্ট সেন্ট জৰ্জ, ফৰ্ট সেন্ট ডেভিড, এই তিনিটা কি কৰিছিলে ব্ৰিটিছসকলে স্থাপন কৰিছিলে। আমাৰ নেক্সট কুৱেশ্যনটো লৈ লৈছো, হু এমং দ্য ফলোইং ৰোট দ্য বুক বহুবিবাহ? অ'কে, অপশ্যন এ ৰাজা ৰামমোহন ৰায়, ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ, চি পণ্ডিতা ৰামাবাই, এণ্ড ৰবীন্দ্ৰনাথ টেগৰ। ইয়াৰে কাৰেক্ট আনসাৰটো হৈছে বি, ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ ৰোট দ্য বুক বহুবিবাহ। So আমি চাই লওঁ, it was written in protest of the evil of the polygamy, the বহুবিবাহ, that is more than one marriage. Okay, গতিকে ইয়াৰ যিটো থিম আছিলে সেইটো থিম কি আছিলে যে সেইটো টাইমত পলিগেমি এক্সিষ্ট কৰিছিলে বহুত বেছি পৰিমাণে, আৰু তাৰ এগেইনষ্টত কি কৰিছিলে ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰে বহুবিবাহ নামৰ এই বুকখন লিখিছিলে। আমি নেক্সট কুৱেশ্যনটো লৈ লৈছো। নেক্সট কুৱেশ্যনটো হৈছে যে মেটচ লিষ্ট 1 উইথ লিষ্ট 2 এণ্ড চিলেক্ট দ্য কাৰেক্ট আনচাৰ ইউজিং দ্য কোড গিভেন বিলো। গতিকে লিষ্ট 1ত অথৰ্ছৰ নাম দিয়া আছে আৰু লিষ্ট 2 তেওঁলোকৰ ৰিটেন ৱৰ্কছৰ নাম দিয়া আছে। আমি কি কৰিব লাগে মেটচ কৰিব লাগে। গতিকে লিষ্ট 1ত কি দিয়া আছে বংকিম চন্দ্ৰ দিয়া আছে, দীনবন্ধু মিত্ৰ আৰু প্ৰেমচান্দ। লিষ্ট 2 দিয়া আছে শতৰঞ্জ কি খিলাড়ী, দেৱী চৌধুৰীণী, নীল দৰ্পণ এণ্ড চন্দ্ৰকান্ত। আৰু ইয়াৰ যিটো কাৰেক্ট কোড হৈছে সেইটো হৈছে অপশ্যন চি, অৰ্থাৎ বংকিম চন্দ্ৰ কি কৰিছিলে তেওঁ দেৱী চৌধুৰীণী বুলি যিখন ৱৰ্ক তেওঁ ৰচনা কৰিছিলে, দীনবন্ধু মিত্ৰই কি কৰিছিলে নীল দৰ্পণ, আৰু প্ৰেমচান্দে কি কৰিছিলে শতৰঞ্জ কি খিলাড়ী। গতিকে এইকেইটা কাৰেক্ট হৈছে আমাৰ। আমি নেক্সট কুৱেশ্যনটোলৈ আহোঁ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে ইন কলাবৰেশ্যন উইথ ডেভিড হেয়াৰ এণ্ড আলেকজেণ্ডাৰ ডাফ হু অফ দ্য ফলোইং এষ্টাব্লিছড এ হিন্দু কলেজ এট কেলকাতা। গতিকে কেলকাতাত যিখন হিন্দু কলেজ স্থাপন কৰিছিলে কোনে সেইটো সুধিছে আমাক। হেনৰি লুই ভিভিয়ান ডেৰজিঅ', ঈশ্বৰ চন্দ্ৰ বিদ্যাসাগৰ, কেশৱ চন্দ্ৰ সেন, ৰাজা ৰামমোহন ৰায়। আৰু ইয়াতে কাৰেক্ট আনচাৰটো হৈছে অপশ্যন ডি, ৰাজা ৰামমোহন ৰায়। অ'কে, গতিকে কোনটো ইয়াৰত স্থাপন কৰা হৈছিলে 1817। দিছ ইজ অলছ' ইম্পৰ্টেণ্ট। নেক্সট কুৱেশ্যনটো হৈছে আমাৰ কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্টছ। The first telegraph line in India was laid between Kolkata and Diamond Harbour. The first export processing zone in India was set up in Kandla. গতিকে ইয়াৰ যিটো কাৰেক্ট অপশ্যন হৈছে সেইটো হৈছে চি, both A and B are correct. গতিকে দ্য ফাৰ্ষ্ট টেলিগ্ৰাম লাইন যিটো স্থাপন কৰা হৈছিলে এইটো কলকাতা আৰু ডায়মণ্ড হাৰ্বাৰ, এখনো কলকাতাতে আছে, ৱেষ্ট বেংগল এইটো ডায়মণ্ড হাৰ্বাৰ পোৰ্ট। আৰু যিটো ফাৰ্ষ্ট প্ৰচেছিং জোন স্থাপন কৰা হৈছিলে কাণ্ডলা, এখন আছে কাছ ডিষ্ট্ৰিক্ট অফ গুজৰাট in 1965.
আৰু এইটো কেতিয়া স্থাপন কৰিছিলে ফাৰ্ষ্ট টেলিগ্ৰাফ লাইনটো 1850 গতিকে এই ইনফৰমেশ্যন কেইটা জানি থব পাৰিলে ভাল আমাৰ নেক্সট কুৱেশ্যনটো হৈছে who among the following governor generals created the covenanted civil services of India which later came to be known as Indian Civil Service Warren Hastings, Wellesley, Cornwallis and William Bentinck the correct answer to is Cornwallis অৰ্থাৎ Lord Cornwallis was the first to bring into existence and organize the civil services. The next question to say by regulation in 1793, the district collector was deprived of his judicial powers and made the collecting agent only. What was the reason for such a regulation? 1793 এখন ৰেগুলেশ্যন পাছ কৰা হৈছিলে আৰু সেই ৰেগুলেশ্যনৰ মতে কি কৰা হৈছিলে ডিষ্ট্ৰিক্ট কালেক্টৰ যিটো জুডিচিয়েল পাৱাৰ্ছ আছিলে তেওঁক তাৰ পৰা আঁতৰাই নি অনলি কালেক্টিং অৰ্থাৎ ৰেভিনিউ কালেকশ্যনৰ কাম দিয়া হৈছিলে আৰু ইয়াৰে ৰিজনটো সুধিছে গতিকে লৰ্ড কৰ্ণৱালিছ ফেল্ট ডেট দ্য ডিষ্ট্ৰিক্ট কালেক্টৰ্ছ এফিচিয়েঞ্চি অফ ৰেভিনিউ কালেকশ্যন উড এনৰ্মাছলি ইনক্ৰিজ উইদাউট দ্য বাৰ্ডেন অফ এডিশ্যনেল ৱৰ্ক Second option to this, Lord Cornwallis felt that the judicial power should compulsorily be in the hands of the Europeans while Indians can be given the job of revenue collection in the districts. Third option this is that Lord Cornwallis was alarmed at the extent of power concentrated in the district collector and felt that such absolute power was undesirable in one person. And option D that judicial power demanded a deep knowledge of India and a good training in law, and Lord Cornwallis felt that district collectors should only be a revenue collector. Here is the correct option is it was a C. Kyono the judicial reforms তেওঁ কি কৰিছিলে লৰ্ড কৰ্ণৱালিছে জুডিচিয়েল ৰিফৰ্মছ লৈ আহিছিলে আৰু সেই যিসমূহ জুডিচিয়েল ৰিফৰ্ম তেওঁক কি কৰা হৈছিলে 1793 চনত তেওঁক সেই জুডিচিয়েল ৰিফৰ্মছ বিলাকক কি বুলি কোৱা হৈছিলে কৰ্ণৱালিছ কোড বুলি কোৱা হৈছিলে কৰ্ণৱালিছ কোড আৰু সেই কোডটোত তেওঁ কি কৰিছিলে যে তেওঁ যিটো প্ৰিন্সিপাল ইউজ কৰিছিলে এইটো যে সেপাৰেশ্যন অফ পাৱাৰ্ছ গতিকে ডিষ্ট্ৰিক্ট কালেক্টৰ হাতত যদি জুডিচিয়েল পাৱাৰো থাকে আৰু ৰেভিনিউ কালেকশ্যনৰ পাৱাৰো দিয়া হয় গতিকে তাত কি হৈছে সেপাৰেশ্যন অফ পাৱাৰ্ছৰ এইটো ভাইলেশ্যন হৈছে গতিকে তেওঁ কি কৰিছিলে সেইকাৰণে ৰেভিনিউ এডমিনিষ্ট্ৰেশ্যনটো সেপাৰেট কৰি দিছিলে এডমিনিষ্ট্ৰেশ্যন অফ জাষ্টিছৰ পৰা অৰ্থাৎ জুডিচিয়াৰী পাৱাৰটোৰ পৰা আৰু সেই জুডিচিয়াৰী এডমিনিষ্ট্ৰেশ্যন অফ জাষ্টিছ চাবৰ কাৰণে তেওঁ কিছুমান ডিষ্ট্ৰিক্ট জাজেছৰ পোষ্ট তেওঁ অফিচাৰ কি কৰিছিলে নিউ ক্লাছ অফ অফিচাৰ্ছ ডিষ্ট্ৰিক্ট জাজ হিচাপে তেওঁ কি কৰিছিলে ক্ৰিয়েট কৰিছিলে আৰু তেওঁ সেইবিলাকক কি কৰিছিলে ডিষ্ট্ৰিক্ট চিভিল কোৰ্টত তেওঁ নিযুক্তি দিছিলে গতিকে এই এডিশ্যনেল ইনফৰমেশ্যনখিনি দৰকাৰী যিহেতু লৰ্ড কৰ্ণৱালিছ এইখিনি ৰিফৰ্ম কৰিছিলে 1793 কৰ্ণৱালিছ কোড Our next question to is what was the immediate reason for Ahmad Shah Abdali to invade India and fight the Third Battle of Panipat? So Third Battle of Panipat jitu hoisile tite Ahmad Shah Abdali kyo invade korisile India ekta reason to hodise. He wanted to avenge the expulsion of Marathas of his viceroy Taimur Shah from Lahore. The frustrated governor of Jalandhar Adina Beg Khan invited him to invade Punjab. He wanted to punish Mughal administration for non-payment of the revenue of the Chahar Mahal. He wanted to annex the fertile plains of Punjab up to the borders of Delhi in his kingdom. Are you correct answer to is it immediate reason? The immediate reason to kiasle option A. অৰ্থাৎ মাৰাঠাজ সকলে কি কৰিছিলে যে তেওঁৰ যিটো ভাইচৰয় আছিলে টাইমৰ চাহৰ পৰা কি কৰিছিলে লাহোৰখন তেওঁ লাহোৰৰ পৰা তেওঁক টাইমৰ চাহক কি কৰিছিলে এক্সপয়েল কৰি দিছিলে আৰু সেই কথাটোৰ প্ৰতিশোধ ল'বৰ কাৰণে আহমেদ শ্বাহ আব্দালি কি কৰিছিলে থাৰ্ড বেটেল অফ পানিপাত তেওঁ মাৰাঠাসকলৰ বিপক্ষে কৰিছিল আমাৰ নেক্সট কুৱেশ্যনটো হৈছে With reference to Pondicherry, now Puducherry, consider the following statements. The first European power to occupy Pondicherry were the Portuguese. The second European power to occupy Pondicherry were the French. The English never occupied Pondicherry. The correct answer key to is only A. Only statement 1 is correct because baki duta statement wrong hoy. Ami silence of additional information related to this question. The Portuguese established a factory in Pondicherry at the beginning of the 16th century. The second Europeans
who occupied it were Dutch. গতিকে ইয়াতে যিটো সুধিছে যে second European power কোন আছিলে ডাচ্চসকল আছিলে not French. English also invaded it in 1793. ইয়াতে দিছে the English never occupied Pondicherry. এইটো সেইকাৰণে wrong কাৰণ ইংলিছ সকলেও কি কৰিছিলে পণ্ডিচেৰী দখল কৰিছিলে 1793 কিন্তু কি কৈছিলে returned it to France in 1814 কিন্তু তেওঁলোকে কি কৈছিলে ফ্ৰেঞ্চসকলক এইটো ৰিটাৰ্ণ কৰি দিছিলে in 1814 after the Treaty of Paris. Okay, গতিকে এইখন আমাৰ এডিশ্যনেল ইনফৰমেশ্যন আছিলে আমাৰ নেক্সট কুৱেশ্যনটো হৈছে The tendency for increased litigation was visible after the introduction of the land settlement system of Lord Cornwallis in 1793. গতিকে এই কুৱেশ্যন লৰ্ড কৰ্ণৱালিছৰ যিটো কোড আছিলে 1793 আমি অলৰেডি ইয়াৰ দেখিছোঁ কুৱেশ্যন আহিছে আৰু ফিৰছে ইয়াৰ ওপৰত কুৱেশ্যনছ আহিছে গতিকে the reason for this is normally the traced to which of the following provisions. গতিকে কৈছিলে যে কি কৈছে লিটিগেশ্যন বাঢ়ি গৈছিল বুলি কৈছিলে যেতিয়া লৰ্ড কৰ্ণৱালিছে 1793 কি কৰিছিলে কৰ্ণৱালিছ কোড ইন্ট্ৰডিউচ কৰিছিলে ইয়াৰ কাৰণটো দিছে ৰিজনটো কি দিয়া আছে অপচনছত so making zamindars position stronger vis-a-vis the right making East India Company an overlord of zamindars making judicial system more efficient option D আৰে ইয়াৰে যিটো কাৰেক্ট অপশ্যন হৈছে এইটো ডি কাৰণ ইয়াৰ মেইন ৰিজনটো হৈছিলে কি কৰিছিলে লৰ্ড কৰ্ণৱালিছে যিটো কোৰ্ট ফিজ সেই কোৰ্ট ফিজটো ৰিমুভ কৰি দিছিলে গতিকে ৰিমুভ কৰাৰ কাৰণে কি কৰিছিলে যে সাধাৰণ জনতাই গৈ পেলাই কোৰ্টত কি কৰিছিলে কেছবিলাক দিবলৈ লিটিগেশ্যনবোৰ দিব পাৰিছিলে গতিকে ইয়াতে জামিনদাৰ্ছ পজিশ্যন হওক বা ইষ্ট ইণ্ডিয়া কোম্পানী অভাৰলৰ্ড অফ জামিনদাৰ্ছ বা এফিচিয়েঞ্চ বনোৱা নাছিলে কি কৰিছিলে তেওঁ কোৰ্ট ফিজটো ৰিমুভ কৰি দিয়াৰ কাৰণে আৰু ৰাইট অফ এপিল দিয়াৰ কাৰণে কি কৰিছিলে যিসমূহ আছিলে সাধাৰণ জনতা ইণ্ডিয়ানছ তেওঁলোকে গৈ পেলাই কোৰ্টত কি কৰিব পাৰিছিলে লিটিগেশ্যন দিব পাৰিছিলে আৰু তেওঁ এটা কাম কৰিছিলে ইয়াৰ লগতে আৰু আমি এডিশ্যনেল জানি থব লাগে যে লৰ্ড কৰ্ণৱালিছে কি কৰিছিলে যিটো 1793 তেওঁ ৰিফৰ্মছ আনিছিলে তাতে কি কৈছে ইনহিউমেন পানিছমেণ্ট কি কৈছিলে কাটিং লিম্বছ কাটিং নোজ এণ্ড আৰ্ছ ৱেৰ এবলিছ সেইটো টাইমত যি তাৰ আগতে চলি আহিছিলে কিছুমান ইনহিউমেন পানিছমেণ্ট মানৱীয় পানিছমেণ্ট যে কিবা কোনোবাই ক্ৰাইম কৰিলে তাৰ হাত দুখন কাটি দিয়া ভৰি দুখন কাটি দিয়া নাকটো কাটি দিয়া কাণখন কাটি দিয়া এইবোৰ কি কৰিছিলে এবলিষ্ট কৰিছিলে গতিকে এই ৰিজনসমূহৰ কাৰণেহে কি হৈছিলে মানুহৰ বেছি লিটিগেশ্যন আহিছিলে জুডিচিয়েল চিষ্টেমটো এফিচিয়েণ্ট বনোৱা নাছিলে কিন্তু কিছুমান প্ৰভিজনছ আনিছিলে যে কোৰ্ট ফিজটো ৰিমুভ কৰিছিলে আৰু ইনহিউমেন যিখিনি প্ৰেক্টিচেছ পানিছমেণ্ট সেইখিনি ৰিমুভ কৰিছিলে আৰু ৰাইট টু এপিল দিছিলে গতিকে আমাৰ এই অপশ্যনছৰ ভিতৰত চাৰিটা ভিতৰত এটাও মেটচ কৰা নাই গতিকে আমি ইয়াতে কি কৰিব লাগিব যে নান অফ দ্য এবাভ দিব লাগিব ইয়াতে আমাৰ নেক্সট কুৱেশ্যনটো হৈছে which amongst the following provided a common factor for tribal insurrection in India in the 19th century insurrection মানে হৈছে যে violent protest বা violence revolt গতিকে violence বিলাক tribal revolt হৈছিলে গতিকে সেইসমূহৰ মেইন কাৰণ কি আছিলে common factor কি আছিলে সেইটো দিছে 19th century গতিকে introduction of a new system of land revenue and taxation of tribal products influence of foreign religious missionaries in tribal areas rise of a large number of moneylenders traders and revenue farmers as middlemen in tribal areas the complete disruption of the old agrarian order of the tribal communities গতিকে এইকেইটা কি হৈছিলে এইকেইটা হৈছিলে তেওঁলোকে নিউ চিষ্টেম অফ লেণ্ড ৰেভিনিউ ইন্ট্ৰডিউচ কৰিছিলে টেক্সেশ্যন কৰিছিলে আকৌ ফৰেইন ৰিলিজিয়াছ মিছনাৰী সকলো ট্ৰাইবেল এৰিয়াত আহিছিলে তাৰপিছত মানি লেণ্ডাৰ্ছ ট্ৰেডাৰ্ছ এইবিলাকো মিডিলমেন কি হৈছিলে ট্ৰাইবেল এৰিয়াছ আহিছিলে এইবিলাক কিন্তু আমাক সুধিছে যে কমন ফেক্টৰ সুধিছে গতিকে আমি যদি কমন ফেক্টৰ হয় তেতিয়াহ'লে কি কৰিব লাগিব যিটো অল্ড ট্ৰাইবেল এগ্ৰেৰিয়ান যিটো অৰ্ডাৰ আছিলে সেইটো কি হৈছে কমপ্লিট ডিষ্ট্ৰাপশ্যন কৰিছিলে ব্ৰিটিছসকল অহাৰ পিছত ব্ৰিটিছৰ শাসনভাৰ আৰম্ভ হোৱাৰ পিছত গতিকে এই ৰিজনকেইটা এই ওপৰত দিয়া তিনিটা ৰিজনছৰ কাৰণে কি আছিলে কমপ্লিট ডিষ্ট্ৰাপশ্যন হৈছিলে এগ্ৰেৰিয়ান যিটো অল্ড এগ্ৰেৰিয়ান অৰ্ডাৰ আছিলে ট্ৰাইবেল কমিউনিটিজসকলৰ আৰু সেই ফেক্টৰটোৱে কমন ফেক্টৰ হিচাপে কি কৰিছিলে ট্ৰাইবেলসকলৰ ভাইলেণ্ট ৰিভল্টবিলাক কি কৰিছিলে আপৰাইজিংছবিলাকক হেল্প কৰিছিলে অৰ্থাৎ ফিউল প্ৰদান কৰিছিলে মানে গতিকে ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন ডি আমাৰ নেক্সট কুৱেশ্যনটো হৈছে with reference to the period of colonial rule in India, the home charges formed an important part of the drain of wealth from India.
which of the following funds constituted home charges? গতিকে ড্ৰেইন অফ ৱেল্থ মানে কি হৈছিলে ইণ্ডিয়াৰ পৰা ব্ৰিটিছসকলে কেনেকৈ কি কৰিছিলে ৱেল্থটো ইণ্ডিয়াৰ ৱেল্থটো তেওঁলোকে ড্ৰেইন কৰি লৈ গৈছিলে তেওঁলোকে ৰ মেটেৰিয়েলছবিলাক ইণ্ডিয়াৰ পৰা লৈছিলে আৰু সেইসমূহ ফাইনেল প্ৰডাক্টবিলাক ইংলেণ্ডত প্ৰডিউচ কৰি পেলাই আকৌ সেই প্ৰডাক্টখিনি কি কৰিছিলে তেওঁলোকে ইণ্ডিয়াতে বেচি পেলাই মুনাফা লোভ দিছিলে গতিকে যেতিয়া গতিকে ইয়াতে ইণ্ডিয়াৰ একো লাভ হোৱা নাছিলে গতিকে সেই ড্ৰেইন অফ ৱেল্থ যিটো থিয়ৰী ফাৰ্ষ্টত আমাৰ দাদাভাই নৰজে দিছিলে আৰু তেওঁ সেই লগতে আৰ চি ডট তেওঁলোকে কি কৰিছিলে ছাপৰ্ট কৰিছিলে গতিকে হোম চাৰ্জেছ যিটো দিছিলে হোম চাৰ্জেছৰ কোনকেইটা ফাণ্ডছ ইয়াতে সুধিছে কি ফাণ্ডছ হোম চাৰ্জেছ কনষ্টিটিউট কৰিছিলে ফাণ্ডছ ইউজ টু ছাপৰ্ট দ্য ইণ্ডিয়া অফিচ in London, funds used to pay salaries and pensions of British personnel engaged in India, funds used for waging wars outside India by the British. আৰু কাৰেক্ট আনচাৰটো হৈছে গোটেইকেইটাই অৰ্থাৎ যিবোৰ ফাণ্ডছ ইউজ কৰা হৈছিলে ছাপৰ্ট যিটো লণ্ডনত ইণ্ডিয়া অফিচ আছিলে তাৰ খৰচা প্লাছ ইণ্ডিয়াত যিসকল ব্ৰিটিছ পাৰ্চনেলে কাম কৰিছিলে তেওঁলোকৰ চেলাৰিজ আৰু তেওঁলোকৰ কামৰ শেষৰ পাছত যিবিলাক পেঞ্চন সেইখিনিও কি কৰিছিলে হোম চাৰ্জৰ পৰাই দিছিলে আৰু ইণ্ডিয়াৰ বাহিৰত যিখিনি ৱাৰ তেওঁলোকে ৱেজ কৰিছিলে তাৰ চাৰ্জেছো কোনে বহন কৰিছিলে ইণ্ডিয়াৰ যিটো হোম চাৰ্জেছ গতিকে গোটেইকেইটা ফাণ্ডছে কি কৰিছিলে হোম চাৰ্জেছ আছিলে গতিকে এনেকৈ কি কৰিছিলে ড্ৰেইন অফ ৱেল্থ হৈছিলে ফ্ৰম ইণ্ডিয়া ব্ৰিটিছৰ লুটপাট গতিকে আমি নেক্সট কুৱেশ্যনটো লওঁ What was the purpose with which Sir William Wedderburn and W.S. Carney had set up the Indian Parliamentary Committee in 1893? 1893 যিখন ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী কমিটি বনোৱা হৈছিলে তাৰ মেইন পাৰ্পাছটো কি আছিলে সুধিছে ইয়াতে টু এজিটেট ফৰ ইণ্ডিয়ান পলিটিকেল ৰিফৰ্মছ ইন দ্য হাউচ অফ কমনছ টু কেম্পেইন ফৰ দ্য এণ্ট্ৰি অফ ইণ্ডিয়ানছ ইন টু দ্য ইম্পেৰিয়েল জুডিচিয়াৰী to facilitate a discussion on India's independence in the British Parliament, to agitate for the entry of eminent Indians into the British Parliament. Our correct option to is to agitate for Indian political reforms in the House of Commons. গতিকে এইটো স্থাপন কৰা মেইন যিজন কৰিছিলে তেওঁৰ উদ্দেশ্য আছিলে যে তেওঁলোকে কি কৈছে ইণ্ডিয়াৰ যিখিনি গ্ৰাইভৰেঞ্চ ইণ্ডিয়াৰ যিখিনি দুখ দুটকা তাৰ বিষয়ে কি কৰিবলৈ তাৰ বিষয়ে ব্ৰিটিছ পাৰ্লিয়ামেণ্টত কি ক'বলৈ কাৰণে কি কৰা হৈছিলে এই পাৰ্লিয়ামেণ্টাৰী কমিটিখন বনোৱা হৈছিলে ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী কমিটি ইন 1893 অ'কে